আমার টিরিটু এক বছৰৰ পৰা ফোনাফুনি কৰিছে আমার টিরিটু এবেলেগৰ লগত এক বছৰৰ পৰা ফোনাফুনি কৰিছে তাৰো তিনিটা লৰা এটা ছোৱালী মোৰো তিনিটা লৰা এটা ছোৱালী তাৰ ছোৱালী বুলি তিনিটা লৰা আছে এটা ছোৱালী আছে মোৰো তিনিটা লৰা আছে এটা ছোৱালী আছে শুনিলেনে সারি সন্তানৰ মাতৃ আৰু সারি সন্তানৰ পিতৃৰ হিয়া দিয়ানিয়া ফোনতে চলে দুয়োৰে প্ৰেম বতৰা প্ৰেমিক প্ৰেমিকাৰ এখনকৈ সংসাৰ আছে হেয়া পিছৰ কথা প্ৰেম নহলে যেন জীৱন বৃথা এতিয়া আহিছো আসল কথালৈ এইজন প্ৰেমিক আইনাল ভূঞা ঘৰ বৰপেটাৰ কাছুমাৰাত এইগৰাকী প্ৰেমিকা আৰু এইজন প্ৰেমিকাৰ স্বামী আব্দুল ৰফ ঘৰ কাছুমাৰাতে আমাৰ তিৰিটো বেলেগৰ লগত এক বছৰ পৰা ফলাফলি কৰিছে আমি আহোঁতে ধৰিছোঁ কিবা শাসন শাসন কৰিছোঁ তাৰপিছতে টেয়া পইচা পইচা চব লৈ গৈছে কালি বৰা কালি গৈছে আইনাল ভুঁৱা আইনাল এই আমাৰ ঘৰৰ এক বছৰমান হ'ব তাৰ চলি বুলি তিনিটা ল'ৰা আছে এটা ছোৱালী আছে মোৰ তিনিটা ল'ৰা আছে এটা ছোৱালী আছে বিগত এবছৰে ধৰি চলিছে দুয়োৰে প্ৰেম লীলা প্ৰেমিকাৰ ঘৰৰ ওচৰতে প্ৰেমিকৰ ঘৰ যেতিয়া কথা আৰু সুকীয়া চাৰিটাকৈ সন্তান আছে সেয়া বাদ দিয়া প্ৰেমৰ মজাহে আচল কথা পিছে দিন আছিল বেয়া স্বামীৰ চকুত পৰিল পত্নীৰ প্ৰেম গাথা চিন্তিত হৈ পৰিল স্বামী কি কৰিব এতিয়া পইচাখিনি উঠাই লৈ পঞ্চাশ হাজার টাকা আছে জেহের পাতি আছিল তিরিশ হাজার টাকা মান কাগজ চোর দিয়ে পলাইছে থানা জানাইছে হয় স্বামীয়ে পত্নীক অলপ শাসন করিলে গাঁৱৰ কেইজনমান মুখিয়াল লোকক মাতি দুয়োৰে প্ৰেমৰ বিষয়ে আলোচনা কৰি বিষয়টো সমাধান কৰাৰো কথা আছিল কিন্তু নোৱাৰিলে পত্নীক ধৰি ৰাখিব নোৱাৰিলে স্বামীৰ শাসন উফৰাই চাৰি সন্তানক নিথৰুৱা কৰি পত্নীয়ে প্ৰেমিক আইনালৰ সৈতে সুখৰ সংসাৰ গঢ়াৰ সপোন লৈ গুচি গ'ল লগত লৈ গ'ল নগদ ধন সোণৰ গহনা উপায়হীন স্বামীয়ে কাক চাপিছে আৰক্ষীৰ এজাহাৰ দাখিল কৰি বিচাৰিছে ন্যায় কিন্তু পত্নীক ঘূৰাই পাব জানো কি হ'ব প্ৰেমিক প্ৰেমিকাৰ আঠ সন্তানৰ প্ৰেমত ঘূৰে শতদল প্ৰেমত ফুৰে ভূমণ্ডল সকলোতে এটা সীমা থাকিব লাগে খন্তেক সুখৰ বাবে সন্তানক নিথৰুৱা কৰি একোখন সুখৰ সংসাৰ ভাঙি থান বান কৰাটো আকৌ কেনেধৰণৰ প্ৰেম এয়া জানো সভ্য সমাজৰ সভ্য লোকৰ কাম হ'ব পাৰে ডিজিটেল ডেস্ক ৰিপৰ্ট অসম লাইভ 24